নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক আমাৰ ইউটিউব চেনেল আজিবো টেকনলজিলৈ স্বাগতম। বন্ধু বান্ধৱীসকল, প্ৰতিদিনৰ দৰে আজিও সন্ধিয়া আটাইতকৈ গুৰুত্বপূৰ্ণ খবৰ আপোনালোকৰ বাবে লৈ আহিছোঁ। এই খবৰকেইটা আপোনালোকৰ বাবে বহুতেই গুৰুত্বপূৰ্ণ, গতিকে ভিডিঅ'টো স্কিপ নকৰাকৈ প্ৰথমৰ পৰা শেষলৈকে চাই থাকক। আৰু যদিহে চেনেলটো নতুনকৈ আহিছে, চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰিব। আৰু ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে এতিয়ালৈকে যদি ভিডিঅ'টো লাইক কৰা নাই, লাইক কৰি দিব আৰু শ্বেয়াৰ কৰিব নাপাহৰিব। তো বেছি পলম নকৰি আজিৰ ভিডিঅ'টো আৰম্ভ কৰিছোঁ। আহক, আজিৰ সন্ধিয়াৰ প্ৰথমটো এটা বহুতেই গুৰুত্বপূৰ্ণ এটা খবৰ লৈছে। প্ৰথম খবৰটো হৈছে, ঢেকীয়াজুলিত উপস্থিত হ'ল প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী, দুখনকৈ চিকিৎসালয় শিলান্যাস কৰিব মোদীয়ে। আজি পুনৰ দ্বিতীয়বাৰলৈ অসমলৈ আহিল দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। ঢেকীয়াজুলি এখন বিশাল জনসভাত অংশগ্ৰহণ কৰা প্ৰধানমন্ত্ৰীগৰাকীয়ে আজি ৰাজ্যত হ'বলগীয়া দুখনকৈ চিকিৎসালয় শিলান্যাস কৰিব প্ৰধানমন্ত্ৰীগৰাকীয়ে। মুঠ 566 আৰু 557 কোটি টকা ব্যয় কৰি চৰাইদেউ আৰু বিশ্বনাথ চাৰিআলিত নিৰ্মাণ কৰা হ'ব দুখনকৈ মেডিকেল কলেজ। প্ৰধানমন্ত্ৰীগৰাকীক আদৰণি জনাই ভাৰতীয় জনতা পাৰ্টীৰ দিনত চৰকাৰে ঘোষণা কৰা আঁচনিসমূহৰ কথা পুনৰ আৱৰি ৰাজ্যৰ স্বাস্থ্য তথা বিত্তমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। এই অনুষ্ঠানত ৰাজ্যৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ লগতে বহুকেইজন বিজেপিৰ নেতা উপস্থিত থাকে। ইতিমধ্যে মোদী অহাৰ বাবে কটকটীয়া নিৰাপত্তা ব্যৱস্থা গঢ়ি তোলা হৈছে। পূৰ্বে অহাৰ সৈতে মিলাই বিধানসভা নিৰ্বাচনৰ পূৰ্বে মুঠ 5 অসমলৈ আহিব মোদী। চাহ শ্ৰমিকে সকলো সা সুবিধা পাবই লাগিব। অনবৰতে অসমীয়াৰ সুখ দুখ হৃদয়ত কঢ়িয়াই ফুৰা মানুহজনেই হ'ল সৰ্বানন্দ সোণোৱাল, নিৰ্মলা সীতাৰমণৰ মন্তব্য। সমগ্ৰ বিশ্বে শুই উঠিয়ে যিটো শব্দ কয় সেয়া হৈছে চাহ। অসমৰ চাহ এটা ব্ৰেণ্ড। অসমৰ চাহক সমগ্ৰ বিশ্বই মনত ৰাখে। সমগ্ৰ বিশ্বক ৰাতিপুৱাৰ চাহ যোগান ধৰা পৰিয়ালে সকলো সুবিধা সঠিকভাৱে পাব লাগিব। প্ৰধানমন্ত্ৰীয়েও অনবৰতে চাহ শ্ৰমিকৰ বিষয়ে চিন্তা কৰে। প্ৰয়োজনীয় সা সুবিধা বহু আঁচনিৰ জৰিয়তে প্ৰদান কৰিছে। চাহ শ্ৰমিকৰ বেংক একাউণ্ট খোলাৰ বাবে ধন্যবাদৰ পাত্ৰ মই নহয়, বেংকৰ বিষয়া কৰ্মচাৰী। শনিবাৰে চাহ খানাপাৰাত অনুষ্ঠিত চাহ বাগিচাৰ ধত পুৰস্কাৰ মেলাৰ অধীনত ৰাজ্যৰ চাহ শ্ৰমিকক আৰ্থিক সাহাৰ্য প্ৰদান অনুষ্ঠানত উপস্থিত থাকি এনেদৰে কৰে কেন্দ্ৰীয় বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে। কেন্দ্ৰীয় বিত্তমন্ত্ৰীগৰাকীয়ে লগতে কয় যে অনাগত দিনতো সকলো সা সুবিধা প্ৰদান কৰা হ'ব চাহ শ্ৰমিকসকলক, এয়াই ভাৰত চৰকাৰৰ উদ্দেশ্য। বাজেটত বাগিচাৰ মহিলা শিশু উন্নয়নৰ বাবে 1,000 কোটি টকা ধাৰ্য কৰা হৈছে। এই ধনৰ সদব্যৱহাৰ হ'ব লাগিব। বেংকৰ সকলো সুবিধা এতিয়া চাহ বাগানত পোৱা যায়। সকলো দালাল ব্যৱস্থা নোহোৱা হ'ল, চাহ বাগিচাত আৰু কোনো সমস্যা নাথাকিব। চাহ বাগিচাৰ উন্নয়নৰ বাবে যিমান কাম কৰিবলগীয়া আছে আমি সকলো কৰিম। ইফালে অনুষ্ঠানত মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালকো ভূয়সী প্ৰশংসা কৰে কেন্দ্ৰীয় বিত্তমন্ত্ৰীগৰাকীয়ে। নিৰ্মলা সীতাৰমণে কয় যে অনবৰতে অসমীয়া মানুহৰ সুখ দুখ উপলব্ধি হৃদয়ত কঢ়িয়াই লৈ ফুৰে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে। আনহাতে মুখ্যমন্্ৰী আৰু বিত্তমন্ত্ৰী অনুৰোধ মৰ্মে প্ৰধানমন্ত্ৰীয়ে বাজেটত চাহ শ্ৰমিকলৈ ধন ধাৰ্য কৰিছে বুলি জানিবলৈ দিয়ে কেন্দ্ৰীয় বিত্তমন্ত্ৰীগৰাকীৰ। ভাল খবৰ, এইসকল লোকলৈ ৰাজ্য চৰকাৰে আগবঢ়াইছে 8,000 কোটি টকা বিতৰণ কৰিব কেন্দ্ৰীয় বিত্তমন্ত্ৰীয়ে। চাহ শ্ৰমিকৰ বাবে ভাল খবৰ, শনিবাৰে ৰাজ্য চাহ শ্ৰমিকক প্ৰদান কৰা হ'ব 8,000 কোটি টকা। কেন্দ্ৰীয় বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে আনুষ্ঠানিকভাৱে মুকলি কৰিব এই আঁচনি। ইয়াৰ উপলক্ষে খানাপাৰাত আয়োজন কৰা হৈছে বিশাল জনসভা। ধন পুৰস্কাৰ মেলা আঁচনিৰ অধীনত 7,43,667 চাহ শ্ৰমিকলৈ এই ধনৰাশি প্ৰদান কৰা হ'ব। শ্ৰমিকৰ বেংক একাউণ্টত জমা কৰা হ'ব ধনৰাশি। ইয়াৰ পূৰ্বে 2টা পৰ্যায়ত চাহ শ্ৰমিকলৈ 2,500 টকাকৈ প্ৰদান কৰা হৈছিল। এইবাৰ 3য় পৰ্যায়ত 3,000 টকাকৈ প্ৰদান কৰা হ'ব। উল্লেখ্য যে 2017 আৰু 2018 বিত্তীয় বৰ্ষত এই আঁচনি শুভাৰম্ভণি কৰা হৈছিল। প্ৰথম পৰ্যায়ত 6,33,411 চাহ শ্ৰমিকৰ বেংক একাউণ্টত 2,500 টকাকৈ জমা কৰা হৈছিল। সেইদৰে 2018 আৰু 2019 বিত্তীয় বৰ্ষত আঁচনিৰ 2য় পৰ্যায়ত 7,15,979 কৰ্মী বেংক একাউণ্টত জমা কৰা হৈছিল 2,500 টকা। উচ্চতম ন্যায়ালয়ৰ শুনানি, নিৰ্বাচনৰ পূৰ্বে মুকলি আকাশৰ তললৈ আহিব পাৰে অখিল গগৈ। বিগত এবছৰ ধৰি চৰকাৰৰ আক্ৰোশৰ বলি হৈ কাৰাগাৰত কাৰাবদ্ধ হৈ থকা অখিল গগৈৰ জামিনৰ সন্দৰ্ভত বহু প্ৰশ্ন উত্থাপন হোৱা দেখা গৈছে। নিৰ্বাচনৰ পূৰ্বে মুকলি আকাশৰ তললৈ আহিব নেকি অখিল গগৈ? সন্মুখত আগন্তুক বিধানসভা নিৰ্বাচন। নিৰ্বাচনৰ পূৰ্বে গুৱাহাটীত উচ্চ ন্যায়ালয়ত কৃষক নেতাজনক মুক্তি দিয়াৰ কেইবাটাও তাৰিখ খাৰিজ কৰা হৈছিল। ইয়াৰ পাছতে এইবাৰ উচ্চতম ন্যায়ালয়ত জামিন আবেদন কৰিছিল কৃষক নেতা অখিল গগৈয়ে। অহা 11 ফেব্ৰুৱাৰীত উচ্চতম ন্যায়ালয়ত জামিন আবেদনৰ শুনানিধীন দিন ধাৰ্য কৰা হৈছে ন্যায়াধীশ এন ভি ৰমন্না, ন্যায়াধীশ সূৰ্যকান্ত আৰু ন্যায়াধীশ অনিৰুদ্ধ বসুৰ 3জনীয়া বিচাৰপীঠত এই গোচৰৰ শুনানিৰ প্ৰক্ৰিয়া চলিব। যোৱা 17 ডিচেম্বৰত গুৱাহাটী উচ্চ ন্যায়ালয়ত অখিল গগৈ জামিন আবেদনৰ শুনানি হৈছিল। এই শুনানিৰ ৰায়দান 7 জানুৱাৰীত দিয়া হৈছিল। ন্যায়াধীশ কল্যাণ ৰায় চুৰানা আৰু অধিবক্তা অজিত বৰঠাকুৰ আদালতত ৰায়দান কৰা হৈছিল। ইয়াৰ পাছতে অখিল গগৈ অধিবক্তাই সৰ্বোচ্চ ন্যায়ালয়ৰ দ্বাৰস্থ হৈছিল।
ইফালে এতিয়া অখিল গগৈ জামিন লাভ কৰিবলৈ সক্ষম হয়নে ঠিক হোৱা নাই যদি তেওঁৰ সমৰ্থকসকলে উচ্চতম ন্যায়ালয়ক কৃষক নেতাগৰাকীক মুকলি আকাশৰ তলিলৈ অহাৰ পথ প্ৰশস্ত কৰিব বুলি আশা প্ৰকাশ কৰিছে আনহাতে গুৱাহাটী উচ্চ ন্যায়ালয় এতিয়াও কৃষক নেতাগৰাকীৰ এটা গোচৰ চলি আছে ভাল খবৰ জুন মাহৰ ভিতৰত বাঢ়িব দৰমহা অপেক্ষাৰ অন্ত পৰিব দৰমহা বাঢ়িব কেন্দ্ৰীয় চৰকাৰৰ কৰ্মচাৰীসকলৰ অল ইণ্ডিয়া কনজিউমাৰ প্ৰাইচ ইণ্ডেক্স প্ৰকাশ কৰাৰ পাছত মোদী চৰকাৰে কৰ্মচাৰীসকলৰ ডি এফ বৃদ্ধি কৰাৰ পূৰ্ণ সম্ভাৱনা আছে উল্লেখ যে কৰ্মচাৰীসকলৰ এই ডি এফ বৃদ্ধি হ'ব সপ্তম দৰমহা আয়োগৰ আধাৰত বৰ্তমান কৰ্মচাৰীসকলে লাভ কৰা 17% ডি এ যদিহে আৰু 4% বৃদ্ধি হয় তেতিয়া কৰ্মচাৰীসকলে লাভ কৰিব 21% ডি এ উল্লেখ্য যে কৰোণা কেন্দ্ৰিক পৰিস্থিতি ক্ৰমান্বয়ে স্বাভাৱিক হোৱাৰ পাছতে চৰকাৰে এই ঘোষণা অচিৰেই কৰাৰ সম্ভাৱনা আছে চৰকাৰে সাধাৰণতে ডি এৰ ক্ষেত্ৰত ঘোষণা কৰে জানুৱাৰীৰ পৰা জুন মাহৰ ভিতৰত ইফালে 10 দিনৰ ভিতৰত মজুৰি বৃদ্ধি হ'ব চাহ শ্ৰমিকৰ ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ৰাজ্য চৰকাৰে অসমৰ চাহ শ্ৰমিকসকলৰ উন্নয়ন কল্যাণ আৰু তেওঁলোকৰ আত্মসন্মানৰ বাবে সদায় কাম কৰি আহিছে যেতিয়া চাহ শ্ৰমিকৰ সমস্যাৰ সন্মুখীন হৈছে সেই সমস্যাসমূহ নিৰাময়ৰ কাৰণে আমি সদায় থিয় হৈছোঁ আজি খানাৰপাৰাত অভিলাষী আঁচনি মুকলি অনুষ্ঠানত এই মন্তব্য কৰে ৰাজ্যৰ বিত্ত স্বাস্থ্য ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ইপিনে চাহ বাগিচাৰ উন্নয়নৰ কথা উল্লেখ কৰি মন্ত্ৰীগৰাকীয়ে কয় চাহ বাগিচাৰ কল্যাণৰ বাবে আমি যোৱা 5 বছৰে নিৰন্তৰণ প্ৰচেষ্টা হাতত লৈছিলোঁ আজি চাহ বাগিচাৰ প্ৰত্যেকজন শ্ৰমিকক চাউল কিনাৰ বাবে পইচা খৰচ কৰিব নালাগে বৰঞ্চ চৰকাৰৰ পৰা চাউল কিনিবলৈ প্ৰত্যেক মাহত বিনামূল্যে লাভ কৰে কেৱল সেয়াই নহয় চাহ বাগিচাৰ কোনোবা মহিলা গৰ্ভৱতী হ'লে 12,000 টকা গৰ্ভধাৰণৰ সময়ত চৰকাৰৰ পৰা লাভ কৰে এই সভাতে মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই চাহ বাগিচাৰ শিক্ষাৰ ক্ষেত্ৰত চৰকাৰে লোৱা পদক্ষেপৰ কথা উল্লেখ কৰি কয় যে পূৰ্ব চৰকাৰে সময়ত কেতিয়াও চাহ বাগিচাৰ হাইস্কুল নিৰ্মাণ কৰাৰ কথা ভবা নাছিল কিন্তু এই চৰকাৰে 119খন বাগিচাত স্কুল নিৰ্মাণ আৰম্ভ কৰা হৈছে য'ত 1 মেৰ পৰা পাঠদান আৰম্ভ হ'ব আনহাতে চাহ শ্ৰমিকৰ মজুৰি সন্দৰ্ভত অহা 10 দিনৰ ভিতৰত নতুন মজুৰি নিৰীখ কৰা হ'ব বুলি মন্ত্ৰী ডক্ট শৰ্মাই ঘোষণা কৰে আজিলৈকে জমা নিদিলে কৰ্মচাৰী ভৱিষ্যত নিধিৰ 17 কোটি টকা অসম ৰাজ্যিক পণ্যাগাৰ নিগমত কৰ্মৰত বিষয়া কৰ্মচাৰীসকলক প্ৰাপ্যৰ পৰা বঞ্চিত হোৱাৰ গুৰুত্বৰ অভিযোগ উত্থাপন হৈছে ৰাজ্য চৰকাৰৰ কৰ্মচাৰীয়ে সপ্তম দৰমহা আয়োগৰ সুবিধা লাভ কৰাৰ সময়তে পণ্যাগাৰ নিগমৰ কৰ্মচাৰীসকলে এতিয়া ষষ্ঠ দৰমহা আয়োগৰ সা সুবিধাহে লাভ কৰি আহিছে দীৰ্ঘদিনে সপ্তম দৰমহা আয়োগৰ ভিত্তিত সা সুবিধা প্ৰদান কৰিবলৈ দাবী কৰি অহাৰ সময়তে প্ৰতিষ্ঠানটোৰ বিষয়া কৰ্মচাৰীসকল ভৱিষ্যত নিধিৰ পুঁজিৰ পৰা বঞ্চিত হোৱাৰ উপক্ৰম ঘটিছে কিয়নো আজিলৈ কৰ্মচাৰীসকলৰ ভৱিষ্যত নিধি শিতানত জমা দিয়া হোৱা নাই প্ৰায় 17 কোটি টকা যাৰ পৰিপ্ৰেক্ষিতত ইতিমধ্যে অৱসৰ গ্ৰহণ কৰা কৰ্মচাৰীসকলৰ বছৰ বছৰি ধৰি গ্ৰেজুৱেটি আৰু ভৱিষ্যত নিধি শিতানৰ ধন আদায় দিব পৰা নাই ইফালে বিভাগটোৰ একীক শীৰ্ষ সূত্ৰ সদৰি কৰা অনুসৰি প্ৰাপ্যৰ পৰা বঞ্চিত হৈ কৰ্মচাৰীসকলে হাহাকাৰ কৰি থকা সময়তে নিগমৰ পৰিচালনা সঞ্চালক তেজ প্ৰসাদ পোচাৰে আন্দামান নিকোবৰ ভ্ৰমণলৈ ওলাইছে পৰিচালনা সঞ্চালকগৰাকীয়ে এই বিলাস ভ্ৰমণ লৈ কৰ্মচাৰীসকলৰ মাজত ব্যাপক প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে আনকি একাংশ কৰ্মচাৰী এই ভ্ৰমণ স্থগিত ৰাখি বিভাগটোৰ উন্নয়নৰ বাবে কাম কৰিবলৈ পৰিচালনা সঞ্চালকগৰাকীলৈ আহ্বান জনাইছে আগন্তুক সময়ত এই ক্ষেত্ৰত কোনো ব্যৱস্থা গ্ৰহণ নকৰিলে তীব্ৰ প্ৰতিবাদী কাৰ্যসূচী ল'বলৈ কৰ্মচাৰীসকল সাজু হৈছে বুলি জানিব পৰা গৈছে গৌৰৱ গগৈ হ'ব নেকি কংগ্ৰেছৰ মুখ্যমন্ত্ৰী পদৰ প্ৰাৰ্থী কি ইংগিত দিলে সভাপতি ৰিপুণ বৰাই যিমানে নিৰ্বাচন দিন চামি চমজপি আহিছে সিমানেই প্ৰতিটো ৰাজনৈতিক দলৰ মাজত বৃদ্ধি পাইছে তৎপৰতা সকলোৱে নিজ নিজ ধৰণে সাজু কৰিছে ৰণকৌশল বিজেপিক পৰাস্ত কৰাৰ স্বাৰ্থত ইতিমধ্যে কংগ্ৰেছ UDF আঞ্চলিক গণমৰ্চা আৰু বাওপন্থী শক্তিৰ লগ হৈ গঠন কৰিছে মহাজোঁট এতিয়া চৰ্চালৈ আহিছে কোন হ'ব আগন্তুক নিৰ্বাচনৰ বাবে কংগ্ৰেছ দলৰ মুখ্যমন্ত্ৰী পদৰ প্ৰাৰ্থী সঘনে নাম উচ্চাৰণ হৈছে সাংসদ গৌৰৱ গগৈৰ এইবাৰ এই সন্দৰ্ভত মুখ খুলিছে কংগ্ৰেছ সভাপতি ৰিপুণ বৰাই কংগ্ৰেছৰ মুখ্যমন্ত্ৰী প্ৰাৰ্থী গৌৰৱ গগৈ হ'ব নেকি সাংবাদিকে কৰা প্ৰশ্নত ৰিপুণ বৰাই কয় যে কংগ্ৰেছে নিৰ্বাচনৰ আগত কোনো মুখ্যমন্ত্ৰী প্ৰাৰ্থী ঘোষণা নকৰে জিতেন্দ্ৰ সিঙে স্পষ্ট কৰি গৈছে কথাবোৰ গৌৰৱে বহুবাৰ এই সন্দৰ্ভত স্পষ্ট কৰিছে ইফালে মহাজোঁট গঠনৰ পৰা এমাহ সম্পূৰ্ণ নহওঁতে যেন লাগিছে মহাজোঁট মহাজোঁটত কংগ্ৰেছ নাই নেকি এই সন্দৰ্ভত ৰিপুণ বৰাই কয় যে অজিত কুমাৰ ভূঞা আৰু বাকী দল কেইটাৰ মাজত আলোচনা চলিছে সেয়া তেওঁলোকৰ অধিকাৰ সকলো সভাতে কংগ্ৰেছ থাকিব লাগিব বুলি কথা নহয় মহাজোঁটৰ বাবে আমি কোঅৰ্ডিনেশ্যন কমিটি গঠন কৰিছোঁ কম দিনৰ ভিতৰতে আনুষ্ঠানিকভাৱে ঘোষণা কৰিম ইফালে অসম জাতীয় পৰিষদ আৰু ৰাজ্য দলে কংগ্ৰেছ দলৰ আক্ৰমণ ৰক্ষাৰ কৰা নাই বুলি জনাই প্ৰদেশ কংগ্ৰেছৰ সভাপতিগৰাকীয়ে এই সন্দৰ্ভত বৰাই কয় যে আমি হতাশ হোৱা নাই দল দুটাক আমি শেষ মুহূৰ্তলৈ আনিবলৈ চেষ্টা কৰিম জনগোষ্ঠীৰ দলবোৰকো আমি মহাজোঁটলৈ আমন্ত্ৰণ জনাইছোঁ কথা চলি আছে বিজেপিয়ে নহয় কংগ্ৰেছেহে পাব 101খন আসন স্কুটি চলাই ৰখিবলৈ ক'লে এইবাৰ কংগ্ৰেছৰ জয় নিশ্চিত নেতাৰ আহ্বায়ক হিমন্ত বিশ্ব শৰ্মাই নগাঁৱত বিশাল চাইকেল ৰেলীলে চমক দিয়াৰ পিছতে শুক্ৰবাৰে ৰকিবুল হুছেইনৰ নেতৃত্বত চামগুৰি ৰূপহী আৰু নগাঁও সদৰ সমষ্টিৰ 5 শতাধিক কংগ্ৰেছ কৰ্মীৰ নগাঁৱৰ ৰাজীৱ ভৱনৰ পৰা
পাখিমুড়িয়ালৈকে এক বিশাল বাইক ৰেলি অনুষ্ঠিত কৰে। বাইক ৰেলীত অংশগ্ৰহণ কৰি বিধায়ক ৰকিবুল হোসেনে কয়, এবাৰ ৰাজ্যত কংগ্ৰেছে চৰকাৰ গঠন কৰাটো নিশ্চিত, বিজেপি 100খন আসন পাম বুলি কৈছে, কিন্তু আমি সেই 101খন আসন পাই চৰকাৰ গঠন কৰিম। কংগ্ৰেছ আৰু AODFৰ নেতৃত্বত এইবাৰ ৰাজ্যত মহাজোঁটৰ চৰকাৰ নিশ্চিত। নগাঁও সদৰ সমষ্টিৰ প্ৰাক্তন বিধায়ক দুৰ্লভ চমুৱাক লগত লৈ ৰকিবুলে প্ৰায় 10 কিলোমিটাৰ পথ স্কুটি চলাই ৰাইজক চমক দিয়াৰ চেষ্টা কৰে। আনহাতে এই কাৰ্যসূচীত অংশগ্ৰহণ কৰা নগাঁও সদৰ সমষ্টিৰ প্ৰাক্তন বিধায়ক ডক্টৰ দুৰ্লভ চমুৱে কয়, এইখন চৰকাৰ দিনত সাধাৰণ ৰাইজৰ অৱস্থা নাইকিয়া হৈছে, এইখন বাকী আৰু ফাকিৰ চৰকাৰ। উল্লেখযোগ্য যে আজিৰ কাৰ্যসূচীত নগাঁও যুৱ কংগ্ৰেছৰ নেতা আজাহাৰ আহমেদ, ASUIৰ নেতা আমিৰ হামজা খানৰ আদিৰ লগতে বহুসংখ্যক নেতা কৰ্মী অংশগ্ৰহণ কৰি বিজেপি গোবেগধ্বনিৰে নগাঁৱৰ আকাশ বতাহ কঁপাই তোলে।